হয় বিএসএফে বর্ডার সিকিউরিটি ফোর্সে যাওয়া বছর 2023 চনত প্রায় শতাধিক ড্রোন উদ্ধার করেছে সেয়া কেবল পাঞ্জাবতে আৰু জি পাকিস্তানৰ হৈতে থকা জি আন ৰাজ্যকেখন আছে জি কেখন ৰাজ্যৰ হৈতে পাকিস্তানৰ সীমা আছে সীমামুৰিয়া হে ৰাজ্যকেখন পাকিস্তানৰ হৈতে সীমা থকা গুজৰাট বা ৰাজস্থান বা পঞ্জাৱত সামগ্ৰিক ৰূপে এই হেহুতিয়াকৈ পাকিস্তানী ড্ৰোন বহুকেখন তেনেকৈ বিএছএফে উদ্ধাৰ কৰিছে বিএছএফে জি সীমান্তত অতন্ত্ৰ প্ৰহৰী হিচাপে থিয় হৈ থাকে পঞ্জাৱৰ জি সীমান্ত পাকিস্তানৰ হৈতে প্ৰায় 500 কিলোমিটাৰৰ এক সীমান্ত আছে আৰু ইয়াতে 107খন কই ড্রোন হয়তো গুলিয়াই ভূপতিত কৰিছে বিএসএফে নতুবা হয়তো উদ্ধাৰ কৰিছে আৰু এই ড্রোন বুৰেৰে বিএসএফে কৰা তদন্তত পোহৰ লৈ আহিছে এই ড্রোন বুৰত হয়তো অস্ত্ৰ-হস্ত্ৰ সৰবৰাহ কৰা হৈছে নতুবা ড্ৰাগছ সৰবৰাহ কৰিছে তেনেকুৱা বহু ড্ৰাগছ উদ্ধাৰ কৰিছে নিৰাপত্তা বাহিনীয়ে বিএসএফে প্ৰায় 2290 কিলোমিটাৰৰ এটা ভাৰত-পাক সীমান্তৰ এটা অঞ্চলত অতন্ত্ৰ প্ৰহৰী হিচাপে থাকে গুজৰাট ৰাজস্থান পঞ্জাৱ আৰু জম্মু কাশ্মীৰত ইয়াতে শেহতীয়াকৈ বহু কেইবাৰ এনেকৈ ড্ৰোন উৰিছে পাকিস্তানৰ দিশৰ পৰা ড্ৰোনবোৰ আহে ধৰা পেলায় বিএছএফে আৰু তাৰ পিছত তদন্ত কৰা হয় আৰু এই তদন্তপুৰত বা এই ড্ৰোনখন উদ্ধাৰ কৰাৰ লগে লগে বিএছএফে হয়তো কেতিয়াবা অস্ত্ৰ-হস্ত্ৰ উদ্ধাৰ কৰিছে নতুবা ড্ৰাগছ উদ্ধাৰ কৰিছে হেৰইন উদ্ধাৰ কৰিছে শেহতীয়াকৈ কেইটামান বছৰত এনেকুৱা ড্ৰোন ব্যৱহাৰৰ জৰিয়তে এই অস্ত্ৰ-হস্ত্ৰ বা ড্ৰাগছ পাকিস্তানৰ ফালৰ পৰা সৰবৰাহ হৈ আহিছে শেহতীয়াকৈ সেয়া বাঢ়িছে সংখ্যাবোৰ আৰু 2023 চনত সেই সংখ্যা যথেষ্ট উদ্বিগ্নতাৰ এই ড্ৰোনবোৰৰ বেছিভাগেই খেতিপথাৰত উদ্ধাৰ কৰা হৈছে আৰু এই ড্ৰোনবোৰ ইয়াৰে বেছিভাগেই চীনত নিৰ্মিত চীনা ড্ৰোন যি পাকিস্তানৰ আকাশৰ পৰা উৰা মাৰে সীমান্ত পাৰ কৰে আৰু সেই ড্ৰোনবোৰ আহে নিৰ্দিষ্ট কিছু নিষিদ্ধ সামগ্ৰী সৰবৰাহ কৰিবলৈ পাঞ্জাৱেই নহয় ৰাজস্থানতো তেনেকুৱা বহু ড্ৰোন বি এছ এফে উদ্ধাৰ কৰিছে যোৱাটো বৰ্ষত বা তাৰ আগৰ বছৰবোৰত যোৱা 2023 চনটোতে প্ৰায় 442 কেজি হেৰইন বি এছ এফে উদ্ধাৰ কৰিছে যিখিনি হেৰইন বা যি ড্ৰাগছ সেই ড্ৰোনৰ সহায়ত সৰবৰাহ কৰা হৈছিল সীমান্ত পাৰ কৰি পঠিওৱা হৈছিলে পাকিস্তানী সেই ড্ৰোনসমূহ আৰু আহি ভাৰতত এই কনচাইনমেণ্ট বা এই নিষিদ্ধ সামগ্ৰী আনি পেলাইছিলহি ড্ৰোনৰ জৰিয়তে ইয়াৰ উপৰিও প্ৰায় 23টামান তেনেকুৱা বিভিন্ন অস্ত্ৰ-হস্ত্ৰ বি এছ এফে উদ্ধাৰ কৰিছে পাঞ্জাৱতে বহু প্ৰায় 505 ৰাউণ্ডৰ গুলী বাৰুদো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই সময়ছোৱাখিনিতে 3জন পাকিস্তানী বি এছ এফৰ হাতত নিহতও হৈছে যিহেতু সৰবৰাহ কৰি আছিলে চোৰাং কাৰবাৰ কৰি আছিলে 23 পাকিস্তানী নাগৰিকক কৰাত্ত কৰিছে আৰু ইয়াৰ ভিতৰত দুজন আছিল চোৰাং বেপাৰী অৱশ্যে শেহতীয়াকৈ যি এই ড্ৰোনৰ জৰিয়তে সৰবৰাহৰ যি ঘটনাবোৰ বাঢ়িছে তাৰ প্ৰতি লক্ষ্য ৰাখি শীঘ্ৰেই হয়তো ভাৰতত এনেকুৱা এটা টেকন'লজি উদ্ভাৱন কৰা হ'ব যিয়ে এই গোটেই প্ৰক্ৰিয়াটো বন্ধ কৰিবলৈ সক্ষম হ'ব আৰু ভিতৰুৱা সূত্ৰই জানিবলৈ দিয়া মতে অহা 6 মাহৰ ভিতৰতে অৰ্থাৎ 2024ৰ ভিতৰতে এই গোটেই ব্যৱস্থাটো কৰা হ'ব ড্ৰোন বা ড্ৰোনৰ পাকিস্তানৰ দিশৰ পৰা অহা ড্ৰোন কেনেকৈ এই গোটেই প্ৰক্ৰিয়াটো বন্ধ কৰিব পৰা যায় তাৰ বাবে এটা বিশেষ পৰিকল্পনা যুগুত কৰিছে ভাৰতে ভাৰতীয় থলুৱা প্ৰযুক্তিৰে এটা এণ্টি ড্ৰোন টেকন'লজি এটা উদ্ভাৱন কৰা হৈছে ইয়াৰ জৰিয়তে বা এই এণ্টি ড্ৰোন টেকন'লজিৰ প্ৰয়োগেৰে এই গোটেই প্ৰক্ৰিয়াটো বন্ধ কৰিব পৰা যাব বুলি দাবী কৰা হৈছে অৱশ্যে এতিয়ালৈকে আনুষ্ঠানিকভাৱে একো তেনেকুৱা ধৰণৰ কথা জনোৱা হোৱা নাই যদিও বা ভিতৰুৱা সূত্ৰই জনোৱা মতে অহা 6টামান মাহৰ ভিতৰতে এই গোটেইখিনি সাজু কৰি তোলা হ'ব ইয়াৰ বাবে ট্ৰায়েল ইতিমধ্যে আৰম্ভ হৈছে আৰু একেবাৰে নিশ্চিত বা ফাইনেল কৰাৰ বাবে গোটেই প্ৰক্ৰিয়াও চলি আছে যোৱাটো বছৰ এণ্টি ৰোগ ড্ৰোন টেকন'লজি কমিটি এখনো গঠন কৰা হৈছিলে বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ বি এছ এফৰ সঞ্চালক প্ৰধানৰ তত্বাৱধানত এই কমিটিখন গঠন কৰা হৈছিল আৰু এই কমিটিখনে এই গোটেই খণ্ডটোত এটা গুৰুত্বপূৰ্ণ ভূমিকা লৈছে মুঠৰ ওপৰত ভাৰতে গোটেই প্ৰসংগটো খুব গুৰুত্ব সহকাৰে লৈছে আৰু পাকিস্তানী এই ড্ৰোনেৰে যিবোৰ অস্ত্ৰ-হস্ত্ৰ সৰবৰাহ কৰা হৈছে যি ড্ৰাগছ সৰবৰাহৰ এটা পদ্ধতি এছাম পাকিস্তানৰ পৰা পাকিস্তানত থাকি এছামে চোৰাং বেপাৰীয়ে এই গোটেই পদ্ধতিটো উলিয়াইছে ইয়াৰ ওপৰত সম্পূৰ্ণৰূপে এই গোটেই প্ৰক্ৰিয়াটো বন্ধ কৰি দিবলৈ এতিয়া উঠি পৰি লাগিছে বি এছ এফ সম্পূৰ্ণৰূপে কাঢ়া নজৰ ৰাখিছে সীমান্তত